ৱেলকাম টু মিছন এ পি এছ চি এইজি ইউটিউব চেনেল আজি বিশেষকৈ আমি এটা ভিডিঅ' লৈ আহিছোঁ কেম্পাছ ড্ৰাইভৰ ইণ্টাৰভিউ গাইডেঞ্চৰ ওপৰত যিসকল ষ্টুডেণ্ট বিভিন্ন ধৰণৰ ইঞ্জিনিয়াৰিং কলেজ বা ইনষ্টিটিউটৰ প্ৰি ফাইনেল ইয়েৰ বা ফাইনেল ইয়েৰত আছে তেওঁলোকৰ কাৰণে এই ভিডিঅ'টো যথেষ্ট হেল্পফুল হ'ব বিশেষকৈ এই ভিডিঅ'টোত কেম্পাছ ইণ্টাৰভিউৰ এক্সপেৰিয়েঞ্চ শ্বেয়াৰ কৰিছে মিষ্টাৰ অংকুৰজ্যোতি অধিকাৰী তেখেত ছিনিয়ৰ অফিচাৰ হয় অল ইণ্ডিয়া লিমিটেড দুলিয়াজানৰ আৰু ৰিচেণ্টলি আছাম ইঞ্জিনিয়াৰিং কলেজ টু থাউজেণ্ড টুৱেণ্টি থ্ৰি বেষ্টত পাছ আউট কৰিছে তেওঁ এইবাৰ অইল ইণ্ডিয়া লিমিটেডৰ যিটো কেম্পাছ ড্ৰাইভ আছিলে সেই কেম্পাছ ড্ৰাইভটোত অইল ইণ্ডিয়া লিমিটেডত প্লেষ্ট হৈছিলে আৰু তাৰ থ্ৰুদি এতিয়া তেওঁ চিনিয়ৰ অফিচাৰ এট অইল ইণ্ডিয়া লিমিটেড দুলীয়াজানত কৰি কৰ্মৰত হৈ আছে ছ' তেওঁ কেনেকুৱা ধৰণৰ এক্সপেৰিয়েঞ্চ শ্বেয়াৰ কৰিছিলে সেই সন্দৰ্ভত আজিৰ এই ভিডিঅ'টোত আমি ডিছকাশ্যন কৰিম বেচিকেলি এই ভিডিঅ'টোত আমি অইল ইণ্ডিয়া লিমিটেডৰ চিলেকশ্যন প্ৰচিডিউৰসমূহৰ বিষয়ে ডিছকাশ্যন কৰিম বাকী যিখিনি পি এছ চিউচ হয় সেই পি এছ চি ইউছখিনিও ম'ৰ অ'লেজ এনেকুৱা ধৰণৰ ক্ৰাইটেৰিয়া কিছুমানে লৈ পেলাই ইণ্টাৰভিউ কণ্ডাক্ট কৰে কেম্পাছত চ' ইয়াতে ৰিক্ৰুইটমেণ্ট প্ৰচেছটো যিটো অইল ইণ্ডিয়া লিমিটেডৰ আছিলে তাতে মেইনলি চিলেকশ্যন ক্ৰাইটেৰিয়াটো তেওঁলোকে এনেকুৱা ৰাখিছিল যে দা প'ল কেম্পাছ ড্ৰাইভ চিলেক্টেড দ্য টপ ফাইভ ষ্টুডেণ্টছ ফ্ৰম এ ই চি জে ই চি এন আই টি চিল্ছাৰ এণ্ড আই আই টি ৰুটি ফৰ দ্য ইণ্টাৰভিউ প্ৰচেছ চ' ইণ্টাৰভিউ প্ৰচেছত তেওঁলোকে কি কৰিছিলে টপ পাঁচজন পাঁচজন ষ্টুডেণ্ট চিলেক্ট কৰিছিলে আছাম ইঞ্জিনিয়াৰিং কলেজ যোৰহাট ইঞ্জিনিয়াৰিং কলেজ আৰু এন আই টি চিলছৰ আৰু আই আই টি ৰুকিৰ পৰা চ' ট'টেল পাঁচজন পাঁচজনকৈ যিসকল চি জি পি ৱাইজ তেওঁলোকে চিলেক্ট কৰিছিলে চিলেক্ট কৰাৰ পিছত মেইনলি ইণ্টাৰভিউ ষ্ট্ৰাকচাৰটো আছিলে এনেকুৱা ধৰণৰ তেওঁলোকে টেকনিকেল কুৱেশ্যন সুধিছিলে বেচিকেলি টেকনিকেল কুৱেশ্যনসমূহ আহিছিলে কংক্ৰিট ষ্টীল বা ফাউণ্ডেশ্যন ইঞ্জিনিয়াৰিঙৰ বেচিক কনচেপ্টসমূহৰ পৰা আৰু লগতে এলং উইথ এইচ এৰ ৰিলেটেড কিছুমান ইনকুৱাৰীজ বা এইচ এৰ ৰিলেটেড কিছুমান কুৱেশ্যনছো সুধিছিলে চ' বিশেষকৈ ইণ্টাৰভিউত মেইনলি দুটা এছপেক্ট চাইছিলে এটা এছপেক্ট হৈছে টেকনিকেল এছপেক্ট আৰু এটা হৈছে বিহেভিয়েল এছপেক্ট কেনেধৰণে বিহেভিয়াৰ দেখায় চ' তাৰ ওপৰতো সেই এসপেক্টটোতো ফ'কাছ কৰা হৈছিলে মেইনলি অইল ইণ্ডিয়া লিমিটেডৰ যিটো ইণ্টাৰভিউ কণ্ডাক্ট কৰা হৈছিলে অংকুৰজ্যোতিয়ে যিটো এক্সপেৰিয়েঞ্চ শ্বেয়াৰ কৰিছিলে চ' তেওঁ কৈছিলে কি কংক্ৰিট আৰ চি চি ষ্টীল ষ্ট্ৰাকচাৰ আৰু ফাউণ্ডেশ্যন ইঞ্জিনিয়াৰিং এইকেইটা টপিকৰ ওপৰত ফ'কাছ কৰিছিলে প্ৰথম তেওঁক মেইনলি কিছুমান কুৱেশ্যন সুধিছিলে বেজ অন দ্য কংক্ৰিট এণ্ড এনফৰ্চমেণ্ট চিমেণ্ট কংক্ৰিট আৰু ইয়াৰ লগতে প্ৰেক্টিকেল এপ্লিকেশ্যন বেছ এপ্ৰ'চৰ কথাও তেওঁ কুৱেশ্যনত সুধিছিলে মেইনলি বেচিক ডেফিনেশ্যন সুধিছিলে কংক্ৰিট আৰু আৰ চি চিৰ তাৰপিছতে এডমিক্সাৰ কি হয় এডমিক্সাৰৰ ওপৰত সুধিছিলে তাৰপিছত এডমিক্সাৰ এপ্লিকেবিলিটিটো প্ৰেক্টিকেল এপ্লিকেশ্যনছ কি এডমিক্সাৰ সেই সন্দৰ্ভত সুধিছিলে ইয়াৰ লগতে ফাইনেন্স মডুলাছ অফ ক'ৰ্চ এগ্ৰিগেট ফৰ কনষ্ট্ৰাকচন কনষ্ট্ৰাকশ্যনৰ কাৰণে ফাইনেন্স মডুলাছ কেনেকুৱা ধৰণৰ ৰেঞ্জত আহে বা ফাইনেন্স মডুলাৰ্চৰ প্ৰেক্টিকেল এপ্লিকেশ্যনছ কি এইবিলাক কুৱেশ্যন সুধিছিলে মেইনলি ফ্ৰম কংক্ৰিট এণ্ড আৰ চি চি ইঞ্জিনিয়াৰিং তেনেকৈ ষ্টিল ষ্ট্ৰাকচাৰক ফ'কাছ কৰা হৈছিলে ষ্টিল ষ্ট্ৰাকচাৰৰ অইল ইণ্ডিয়া লিমিটেডৰ যিটো ইণ্টাৰভিউ কণ্ডাক্ট কৰিছিলে কেম্পাছত চ' তাতে মেইনলি সুধিছিলে কি ডেভলপমেণ্ট লেণ্ড লেভ লেণ্ড সেইবিলাকৰ ওপৰত কুৱেশ্যন সুধিছিলে চ' প্ৰথম কুৱেশ্যনছটো সুধিছিলে ডেভেলপমেণ্ট লেণ্ড কি হয় ডেভেলপমেণ্ট লেণ্ড মানে কি তাৰপিছতে সুধিছিলে লেফ্ট লেণ্ড কি হয় দেন সুধিছিলে হোৱাট ইজ দ্য বেচিক ডিফাৰেঞ্চ অফলে ডেভেলপমেণ্ট লেণ্ড এণ্ড লেফ্ট লেণ্ড চ' লেফ্ট লেণ্ড আৰু ডেভলে ডেভেলপমেণ্ট লেন্থৰ মাজৰ ডিফাৰেঞ্চটো সুধিছিলে আৰু লাইক কিছুমান ছিটুৱেশ্যন দি দিছিলে লাইক ইফ উই হেভ টু ষ্টিল বাৰ্ছ উইথ ডিফাৰেণ্ট ডায়মিটাৰ্ছ দেন কৰেচপণ্ডিং টু হুইচ বাৰ উই হেভ টু প্ৰভাইড লেপিং প্ৰভাইড দ্য এনাৰ উইথ ভেলিড ৰিজনচ চ' তেনেকুৱা ধৰণৰ কুৱেশ্যনছ ষ্টিল ষ্ট্ৰাকচাৰৰ পৰা আহিছিলে দেন ফাউণ্ডেশ্যন ইঞ্জিনিয়াৰিং বা জিঅ'টেকনিকেল ইঞ্জিনিয়াৰিঙৰ পৰা সুধিছিলে মেইনলি চেল' ফাউণ্ডেশ্যন আৰু ডিপ ফাউণ্ডেশ্যনৰ ডিফাৰেঞ্চটো আৰু তেওঁলোকৰ ৰেচপেক্টিভ কেছখিনি কনষ্ট্ৰাকশ্যন প্ৰজেক্টত তাৰ প্ৰেক্টিকেল ইউটিলাইজেচনছসমূহ সেইখিনি কুৱেশ্যন সুধিছিলে চ' মেইনলি ফাউণ্ডেশ্যন ইঞ্জিনিয়াৰিঙৰ পৰা চ' এইখিনি মেইনলি টেকনিকেল ইণ্টাৰভিউৰ কুৱেশ্যনছ আছিলে যিখিনি এক্সপেৰিয়েঞ্চ শ্বেয়াৰ কৰিছে অংকুৰজ্যোতিয়ে নেক্সট এছপেক্টটো আহে এইচ আৰ কুৱেশ্যন চ' এইচাৰ কুৱেশ্যনত মেইনলি কেইটামান পইণ্টত ফ'কাছ কৰে এটা হৈছে কোম্পানী এৱাৰনেছ ছেকেণ্ডটো হৈছে পাৰ্চনেল চেলেঞ্জেছ এণ্ড থাৰ্ড ইজ এক্সপেকটেশ্যন এণ্ড নলেজেছ চ' কোম্পানী এৱাৰনেছত অভিয়াছলি যিটো কোম্পানীত ইণ্টাৰভিউ এপেয়াৰ হ'বলৈ গৈ আছা সেই কোম্পানীটোৰ ৰিলেটেড বা সেই কোম্পানীটোৰ প্ৰফাইল সোধে ফৰ একজাম্পল যিহেতু অইল ইণ্ডিয়া লিমিটেডৰ ইণ্টাৰভিউ আছিলে চ' ইণ্টাৰভিউৱে মেইনলি সুধিছিলে অইল ইণ্ডিয়া লিমিটেডৰ ৰিলেট কৰি কিছুমান কুৱেশ্যন লাইক অইল ইণ্ডিয়া লিমিটেডৰ হেড কোৱাৰ্টাৰটো ক'ত আছে ছ' হোৱাট ডু ন' এবাউট অইল ইণ্ডিয়া লিমিটেড দেন হোৱাট ইজ দ্য ডিফাৰেঞ্চ বিটুইন অইল এণ্ড আই অ' চি এল আই অ' চি এল আৰু অইলৰ মাজৰ ডিফাৰেঞ্চটো সুধিছিলে অইল ইণ্ডিয়া লিমিটেড আৰু ইণ্ডিয়ান অইল কপ'ৰেশ্যনৰ মাজত ডিফাৰেঞ্চটো আৰু ইয়াৰ লগতে অইল ইণ্ডিয়া লিমিটেডৰ হেড কোৱাৰ্টাৰটো ক'ত আছে সেইটো কুৱেশ্যনছ খুবেই সোধে চ' এইখিনি অইল ইণ্ডিয়া লিমিটেডৰ কোম্পানীটোৰ বিষয়ে জানেনে নাই কেণ্ডিডেটজনে সেইখিনি চেকিঙৰ কাৰণে এই কুৱেশ্যনকেইটা সোধে তাৰপিছতে পাৰ্চনেল চেলেঞ্জেছত চ' কিছুমান পইণ্ট তেওঁলোকে সোধে লাইক বিগেষ্ট চেলেঞ্জ লাইফত কিবা পাইছে নেকি ছ' আৰু যদিহে তেনেকুৱা চেলেঞ্জ আহিছে কেনেধৰণে অ'ভাৰকাম কৰিছে বা কেনেকুৱা ধৰণৰ লেচন তাৰ পৰা শিকিছে ছ' তেওঁলোকৰ কি কি প্ৰব্লেমছ আহিছিলে বা সেই প্ৰব্লেমছসমূহ কেনেকৈ ছ'লভ কৰিছে চ' সেই গোটেইখিনি পাৰ্চনেল এছপেক্টটো চাই মেইনলি কিবা যদি চেলেঞ্জেছ লাইফত আছে সেইখিনি কেনেধৰণে অ'ভাৰকাম কৰিছিলে সেই বিষয়ে সুধিছিলে মানে কেণ্ডিডেটজনৰ পাৰ্চনেল বিহেভিয়াৰৰ ওপৰত এই কুৱেশ্যনখিনি ফ'কাছ কৰি সুধিছিলে নেক্সট আৰু এটা ইম্পৰ্টেণ্ট এছপেক্ট হৈছে এক্সপেক্টেশ্যন এণ্ড নলেজ চ' কিছুমান কুৱেশ্যনছ এক্সপেক্টেশ্যনৰ ওপৰত সোধে আৰু কিছুমান কুৱেশ্যন নলেজৰ ওপৰত সোধে লাইক কাৰেণ্ট এফেয়াৰ্ছ তেওঁলোকে এৱেৰ হয় নে নহয় লাইক অইল ইণ্ডিয়া লিমিটেডৰ ইণ্টাৰভিউ দিবলৈ গৈ আছে চ' তাত সুধিছিলে ফুল ফৰ্ম অফ জি এছ পি বা ক্ৰুড অইল প্ৰাইচেছ কিমান হয় চ' এইবিলাক কুৱেশ্যনছ অইল ইণ্ডিয়া লিমিটেডৰ ইণ্টাৰভিউটো দিছে তেনেকৈ বেলেগ বেলেগ ইণ্টাৰভিউ বেলেগ বেলেগ যদি পাব্লিক চেক্টৰ আহে তেওঁলোকে যিটো এৰিয়াত ফ'কাছ কৰে তাৰ ওপৰত ৰিলেটেড কৰি পেলাই জেনেৰেল নলেজৰো দুই এটা কুৱেশ্যন সোধা দেখা যায় কেম্পাছ ইণ্টাৰভিউ চ' ইণ্টাৰভিউ যেতিয়া কিছুমান এক্সপিৰিয়েঞ্চ বা ইণ্টাৰভিউৰ কিছুমান নিয়ম আমি মানি চলিব লাগে ফৰ একজাম্পল আমি সদায় অনেষ্ট থাকিব লাগে সদায় প্ৰিপেয়েড বিপ্ৰিপেয়াৰ্ড হৈ থাকিব লাগে ড্ৰেছটো সদায় ইমপ্ৰেছ হোৱাকৈ পিন্ধিব লাগে আৰু প্ৰেক্টিচ কৰিব লাগে চ' ট্ৰাই টু প্ৰেক্টিচিং দ্য ইণ্টাৰভিউ স্কিল অ'কে আৰু যিবিলাক কুৱেশ্যনৰ এনচাৰ নাজানা চ' সেইবিলাক ডাইৰেক্টলি ক'ব লাগে কি মই এই এনচাৰটো নাজানো আই এম নট এৱেৰ অফ ইট চ' তেনেকৈ ধৰণে ডাইৰেক্টলি ডিনাই কৰি ক'ব লাগে উইথ এ স্মাইলিং ফেচ চ' মেইনলি প্ৰিপেৰেশ্যন যদি আপোনালোকে চাব বিচাৰে ফিফ্থ আৰু ছিক্স ছেমিষ্টাৰ যিখিনি ছাবজেক্ট হয় লাইক কংক্ৰিট টেকন'লজি জিঅ'টেকনিকেল ইঞ্জিনিয়াৰিং এইবিলাকত বেছিকৈ ইম্পৰ্টেঞ্চ দিব লাগে ক'ৰ কনচেপ্টবিলাকত নেক্সট এই যেতিয়া আমি ইণ্টাৰভিউ দি থাকোঁ সেই ইণ্টাৰভিউ দিয়াৰ সময়ত আই কণ্টেণ্ট মেইনটেইন কৰি ৰাখিব লাগে আৰু সদায় কুৱেশ্যনছবিলাকৰ এনচাৰ ৰিয়েলিষ্টিক মোডত দিব লাগে চ' আজিকালি ইণ্টাৰভিউ পাব্লিক চেক্টৰৰ ইণ্টাৰভিউ ৰিলেটেড সেই কোম্পানীটোৰ ৰিলেটেড কেনেকুৱা কুৱেশ্যন সোধে সেইবিলাক ইউটিউবত এভেইলেবল হয় চ' ইউটিউবৰ ভিডিঅ'সমূহ চাব লাগে কি কেনেকুৱা ধৰণৰ কুৱেশ্যন সুধিব পাৰে সেই ফিল্ডটোত যিটো ফিল্ডত কোম্পানীটোৱে কাম কৰে নেক্সট যদি ইম্পৰ্টেণ্ট ক'ৰ্চ ছাবজেক্ট এৰিয়া যদি চাব যে আৰ চি চি ভেৰি ইম্পৰ্টেণ্ট হয় আৰ চি চিৰ ওপৰত কুৱেশ্যনছ পায়েই এক্সকেপ কৰিব পাৰি তাৰপিছত জিঅ' টেকনিকেল ইঞ্জিনিয়াৰিঙৰ কুৱেশ্যনছ আহিব পাৰে ট্ৰাঞ্চপৰ্টেশ্যন ইঞ্জিনিয়াৰিঙৰ কুৱেশ্যনছৰ ওপৰত কুৱেশ্যন সোধে চ' জিঅ টেকনিকেলৰ বেচিকেলি চয়েল মেকানিক্সৰ প্ৰিন্সিপালছসমূহ বা ফাউণ্ডেশ্যন ইঞ্জিনিয়াৰিঙৰ ওপৰত চ' সেইখিনিৰ ওপৰত আৰু ট্ৰান্সপৰ্টেশ্যন ইঞ্জিনিয়াৰিং এই তিনিটা ছাবজেক্ট বহুত ইম্পৰ্টেণ্ট হয় ফৰ এনি কাইণ্ড অফ ইণ্টাৰভিউ তাৰপিছতে ওৱান ইম্পৰ্টেণ্ট এছপেক্ট ফাইনেল ইয়েৰত প্ৰি ফাইনেল ইয়েৰত যিখিনি প্ৰজেক্ট কৰা হয় বা যিখিনি প্ৰজেক্টৰ টপিক আছিলে সেই টপিকখিনিৰ ৰিলেটেডটো কেতিয়াবা কুৱেশ্যন সোধে ছেমিষ্টাৰৰ যিখিনি প্ৰজেক্টছ আছিলে চ' এইখিনিৰ ওপৰতো কেতিয়াবা কুৱেশ্যন সোধে চ' এইখিনি আছিলে বেচিকেলি যিখিনি ইণ্টাৰভিউ এক্সপিৰিয়েঞ্চ শ্বেয়াৰ কৰিছিলে অংকুৰজ্যোতি ছ' এইখিনি আছিলে চ' আই হোপ এই ভিডিঅ'টো যিসকল প্ৰি ফাইনেল ইয়েৰ বা ফাইনেল ইয়েৰত আছে তেওঁলোকৰ কাৰণে যথেষ্ট ইম্পৰ্টেণ্ট হ'ব কেনেধৰণে মেইনলি পাব্লিক চেক্টৰৰ বা যিখিনি কেম্পাছৰ ইণ্টাৰভিউ হয় কেনেধৰণে কণ্ডাক্ট হয় তাৰ ওপৰত এটা হ'লে এপাৰেণ্ট আইডিয়া পাইছে চ' সেইখিনি আছিলে আজিৰ ভিডিঅ'ত থেংক ইউ যদিহে ভিডিঅ'টো চাই উপকৃত হোৱা বুলি ভাবা কাইণ্ডলি ভিডিঅ'টো লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থেংক ইউ ফৰ ৱাচিং